নমস্কাৰ, মানে ইউটিউব চেনেলটিলৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। মই বৰ্তমান উপস্থিত আছোঁ অৰুণাচল প্ৰদেশৰ বৰডুমচাৰ ওচৰত পুজু বুদ্ধ মন্দিৰত। আপোনালোকক মই বুদ্ধ মন্দিৰ দেখুৱাবৰ কাৰণে যত্ন কৰিম আজি। আৰু ইয়াত বৌদ্ধ ভিক্ষুসকলে কেনেকৈ প্ৰাৰ্থনা কৰে, অৰ্থাৎ কোনটো তেওঁলোকৰ প্ৰাৰ্থনা কৰা ঠাই, সেই প্ৰাৰ্থনা কৰা ঠাই দেখুৱাবৰ কাৰণে মই যত্ন কৰিম। লগতে বৌদ্ধ মন্দিৰটোত তেওঁলোকে কেনেধৰণে পূজা অৰ্চনা কৰে, লগতে দূৰ দূৰণিৰ পৰা ইয়াত কেনেকৈ পূজা অৰ্চনা কৰিবৰ কাৰণে আহে, সেই ঠাইখন দেখুৱাবৰ কাৰণে যত্ন কৰিছোঁ। আৰু আশা কৰিছোঁ সকলোৱে ভিডিঅ'টি পূৰ্বদৰে আঁকোৱালি ল'ব আৰু এনেধৰণৰ ভিডিঅ'সমূহ পাবৰ কাৰণে চেনেলটি ছাবস্ক্ৰাইব কৰিব। মই প্ৰথমতে দেখাবলৈ বিচাৰিছোঁ বুদ্ধ মন্দিৰৰ বুদ্ধদেৱৰ যি প্ৰতিমূৰ্তি, সেই প্ৰতিমূৰ্তি দেখুৱাম। লগতে মোৰ ছাত্ৰসকলে ইয়াত সহায় কৰিছে, তেখেতসকলকো মই দেখুৱাম। আৰু এই বুদ্ধ মন্দিৰৰ পৰিৱেশ চাৰিওকাষ দেখুৱাবৰ কাৰণে মই চেষ্টা কৰিছোঁ। প্ৰথমতে মই দেখুৱাব বিচাৰিছোঁ বুদ্ধ মন্দিৰৰ মূৰ্তি। এয়া ভগৱান বুদ্ধৰ প্ৰতিমূৰ্তি। ছাত্ৰ ছাত্ৰীসকলে নিশ্চয় ভাল পাব, মই দেখুৱাবৰ কাৰণে যত্ন কৰিছোঁ। বুদ্ধদেৱৰ সম্পূৰ্ণ নামটো আছিল গৌতম বুদ্ধ। সৰুতে সিদ্ধাৰ্থ বুলিয়ে জনা গৈছিল। এয়া মই দেখুৱাবলৈ যত্ন কৰিছোঁ। কিমান সুন্দৰভাৱে ইয়াত ভক্তসকলে পূজা অৰ্চনা কৰেহি, মই দেখুৱাবলৈ যত্ন কৰিছোঁ। খুব সুন্দৰভাৱে পৰিষ্কাৰ পৰিচ্ছন্নতাৰে ৰাখিবলৈ যত্ন কৰিছে। আৰু ইয়াতেই বৌদ্ধ ভিক্ষুসকলে তেওঁলোকে ধৰ্মীয় শিক্ষা গ্ৰহণ কৰে। মই চাৰিওফালে দেখুৱাবলৈ যত্ন কৰিছোঁ। লগতে মোৰ ছাত্ৰকেইজনকো দেখুৱাবৰ কাৰণে যত্ন কৰিছোঁ। মনজ্যোতি হাজৰিকা, লগতে কিৰণ গগৈ আৰু ৰাজদীপ গগৈ, আমি একেলগে এই বৌদ্ধ মন্দিৰ প্ৰৱেশ কৰিছোঁহি। আৰু চাৰিওকাষ দেখুৱাবৰ কাৰণে মই চেষ্টা কৰিছোঁ। সন্ধিয়াৰ পৰত আমি এই বৌদ্ধ মন্দিৰ প্ৰদৰ্শন কৰিলোঁহি। এইবাৰ মই বাহিৰৰ দৃশ্য দেখুৱাবৰ কাৰণে যত্ন কৰিম। ইয়াৰ বাহিৰৰ অংশ আমি চিৰিয়েদি উঠি এই ওপৰ মহলাত পাইছিলোঁহি, এতিয়া পুনৰ নামি গৈছোঁ। এইবাৰ দেখুৱাইছোঁ বৌদ্ধ ভিক্ষুসকলে থকা ঠাই আৰু তেওঁলোকে ইয়াতে অধ্যয়ন কৰে। তেওঁলোকে ধৰ্মীয় শিক্ষা গ্ৰহণ কৰাৰ উপৰিও চৰকাৰী বিদ্যালয়তো অধ্যয়ন কৰে আৰু ইয়াতে তেওঁলোকে থাকি লয়।